এতিয়া যিহেতু নতুনকৈ বাঁহগাজ ওলোৱাৰ সময় আৰু এই বাঁহগাজ ব্যৱহাৰ কৰি পেলাই বিভিন্ন ধৰণৰ ৰেচিপি বনাব পাৰি। দাইলত দি পেলাই মচুৰ দাইলৰ লগত বাঁহগাজ দিও খায়। আৰু আজি আমি বাঁহগাজ দি পেলাই গাহৰি মাংস বনাবলৈ লৈছোঁ। বাঁহগাজখিনি ধুনীয়াকৈ কেঁচা বাঁহগাজখিনি ধুনীয়াকৈ কাটি থোৱা আছে, কাটি পেলাই অকণমান বইল কৰি লৈছোঁ। আৰু সেইফালে মাংসখিনি ধুনীয়াকৈ ধুই থোৱা আছে, এইখিনি বনাম এতিয়া। কেৰাহীখন পাতিছোঁ, কেৰাহীখন এতিয়া গৰম হ'বলৈ দিওঁ। কেৰাহীখন অকণমান গৰম হ'লে ইয়াতে আমি এতিয়া মাংসখিনি দি দিওঁ। অকণমান গৰম পানী দিছোঁ, এতিয়া এই গৰম পানীখিনিৰ লগত মাংসখিনি অকণমান উতলিবলৈ দিম। পানীখিনি শুকোৱালৈকে মাংসখিনি ধুনীয়াকৈ বইল কৰি ল'ম। আৰু এই যোনখিনি যে গেটখিনি যে আছে সেইখিনি উঠাই দিব লাগিব। আৰু এইটো হৈছে বাঁহগাজটো, ইয়াৰ অলপ এনেকৈ কাটি থোৱা আছিলে। এইটো আৰু ইয়াৰ পানীখিনি শুকাইছে, এতিয়া আমি ইয়াতে দিম পিঁয়াজ। ইয়াৰ পিঁয়াজ দিছোঁ, হৈ যাব, ধুনীয়াকৈ তাৰপিছত মিক্স কৰি লওঁ। আৰু এতিয়া ইয়াতে জোখ অনুযায়ী নিমখ দি দিম। ইয়াত জোখ অনুযায়ী নিমখ দিলোঁ, নিমখ দিয়ে মানে পিঁয়াজ নিমখখিনিয়ে পিঁয়াজখিনি সোনকালে গলাই দিব। অকণমান দিছোঁ কাশ্মীৰী কালাৰৰ কাৰণে, কাশ্মীৰটো দিছোঁ। এতিয়া অকণমান তেল ওলোৱালৈকে ধুনীয়াকৈ ভাজি থাকিম। ইচ্ছা কৰিলে আপোনালোকে এটা বিলাহীও দিব পাৰে, মই বিলাহী নিদিওঁ। কিছু সময় ভজাৰ পিছত লাহে লাহে চব তেলটো বিৰিঙিব আৰম্ভ কৰিছে। এনেকৈ তেল বিৰিঙিব লওঁতে আমি ইয়াতে আদা নহৰু দি দিব লাগিব। এয়া আদা নহৰু পেষ্ট, গাহৰি মাংস এনেকৈ চিম্পুলকৈ বনাই খাই ভাল লাগে। অকণমান লাগি ধৰা যেন দেখিলে আপোনালোকে পানীও দিব পাৰে। এতিয়া আমি অকণমান লাগি ধৰা যেন দেখিছোঁ, পানী খৰিচা যোনখিনি বইল কৰি থোৱা আছে ন, তাৰে অকণমান পানী দিম এতিয়া, যাতে ফ্লেভাৰটো থাকে। এইটো এইখিনি অকণমান সময় ভাজি ল'ব লাগিব। এতিয়া আমি ইয়াতে এইখিনি বাঁহগাজখিনি দি দিম, পানীটো সৈতে দিছোঁ। হেণ্ডটো অলপ শুকাই যাব বাৰু, ড্ৰাই হৈ যাব, ধুনীয়াকৈ এটা উতলিব দিওঁ। আৰু এটা চিক্ৰেট বস্তু দিবলৈ আছে, সেইটো এতিয়া নহয়, অলপ সিজি লওক, নমাবৰ সময় দিম। আৰু ফাইনেলি আমাৰ ৰেচিপি কমপ্লিট হৈ গৈছে। এতিয়া ওপৰত দিম মান ধনিয়া, ধুনীয়া এটা ফ্লেভাৰ আহিব। আপোনালোকে বনাওঁতে মান ধনিয়া দিব পাৰিলে, ইচ্ছা কৰিলে বিলাহীও এটা দিব পাৰে। এয়া এতিয়া ধুনীয়াকৈ টেষ্ট কৰিব লাগে। ধুনীয়াকৈ এটা টেষ্ট কৰিব লাগে। এয়া চব মাংস আৰু ভাত লৈছোঁ, প্ৰায় 6 মিনিটৰ পাছত গাহৰি খাম আজি। মই ইমানখিনি নাখাওঁ, এপিচ বা খাম, মই মাংসটো এৰি দিলোঁ একেবাৰে, এপিচ বা দুপিচ খাম, মই জাষ্ট ফটোখনৰ কাৰণে লৈছোঁ অলপ। এয়া কেঁচা খৰিচা, এই কেঁচা খৰিচাটো আৰু মচুৰ দাইল দি পেলাই আপোনালোকে দাইল বনাই খাব, কি মজা লাগে নহয়। যোৱাকালি আমি খাইছিলোঁ, আল্টিমেট লাগে। এয়া বঢ়িয়া বনিছে, এইটো মেইন। অকণমান জোল ল'লে জোলটো কম হৈছে। এয়া জোল অলপ আৰু এই খৰিচাটো হেৰিত লৈ ল'লোঁ, খৰিচা নহয় আচলতে, খৰিচাটো পিছতহে হয়গৈ।
বাঁহ গাজ লৈ ললো, এটা খাই ভাল লাগিব। বাঁহ গাজটো বহুত ধুনীয়া হৈছে খাই। এই সেম রেসিপিটো আপনার বইল চিকেনের লগত এপ্লাই করব, যখন গাহরি নেখায় তেওঁলোকে চিকেনের লগত খাব, ধুনিয়া লাগে তালুক। মাংস পিস খাই দিও, বঢ়িয়া আছে, আপোনালোকে ট্রাই করব। এটা যেহেতু বাঁহ গাছের সময় হয় আর বাঁহ গাছের আর বহুত বহু রেসিপি বানাব পারি, সেইবিল মানে পারিলে দেখাম বড়ো। আজিলে আসছি তাহলে সদায় গণেশ জল বিচার থাকবে, ভগবান আপনাদের মুখে যে বাই দিন আমি সফল হবে আর সদায় হাসি থাকবে চেষ্টা করব।